নমস্কার এয়া নিউজ কেন স্টুডিওত মই কৃপাঞ্চল প্ৰাসপংখী প্ৰথমটো খবৰ শিৱসাগৰৰ শিৱসাগৰত পুৱাই প্ৰতিবাদত বহিল একাংশ লোক ঐতিহাসিক ৰংচাই বিলত অসাধু চক্ৰই বেদখল কৰাৰ বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰে একাংশ লোকে ৰংচাই বিলৰ লগতে চৰকাৰী ভূমিও বেদখল কৰাৰ অভিযোগ উত্থাপন কৰিছে প্ৰতিবাদী লোকে কেইবাখনো গাঁৱৰ ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে এই সম্পৰ্কত দেচাংমুখ সংযোগী পথ অৱৰোধৰ প্ৰতিবাদ সাব্যস্ত ৰাইজৰ আহোম ৰাজত্বকালৰ ঐতিহাসিক বিলখন বেদখলমুক্ত কৰাৰ দাবী জনাইছে শিৱসাগৰৰ জিলা প্ৰশাসনক আমি দৃশ্য দেখুৱাম কিছু সময়ৰ পাছতেই আমাৰ সৈতে সংযুক্ত হ'ব পোনপতে সম্প্ৰচাৰত শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈ পথ অৱৰোধৰ কাৰ্যসূচীৰ পোনপতে সম্প্ৰচাৰ আমি দেখুৱাবলৈ চেষ্টা কৰিম শিৱসাগৰত এইদৰে পুৱাই প্ৰতিবাদত নামিছে একাংশ লোক ঐতিহাসিক ৰংচাই বিলত অসাধু চক্ৰই বেদখল কৰাৰ বিৰোধিতা কৰিছে আৰু তাৰ বিৰোধিতাৰে এইদৰে ওলাই আহিছে স্থানীয় লোকসকল য'ত মহিলাসকলকো দেখিবলৈ পোৱা গৈছে বয়স্ক লোক আছে বয়োজ্যেষ্ঠ আছে বৃদ্ধা আছে শিশুসকলকো ছাত্ৰ ছাত্ৰীসকলকো দেখিবলৈ পোৱা গৈছে এইদৰে সকলো ওলাই আহিছে উমহতীয়াভাৱে আৰু সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰদীপ গগৈ আপোনাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাক সামগ্ৰিক পৰিৱেশ দেখুৱাওক হয় কৃপাঞ্জল এয়া হৈছে ঐতিহাসিক যিখন ৰংচাই বিল আছে এই বিলখনক কেন্দ্ৰ সংৰক্ষণৰ দাবী জনাই আহিছে ৰাইজে আৰু কেইবাখনো গাঁৱৰ জীৱন জীৱিকা নিৰ্ভৰ কৰি আহিছে এই বিলখনে কিন্তু এই বিলখন কিছুদিন পূৰ্বৰে পৰা এটা অসাধু চক্ৰই বিলখন বেদখল কৰি খনন কাৰ্য আৰম্ভ কৰিছে যাকে লৈ কেইবাখনো গাঁৱৰ ৰাইজ ক্ষুব্ধ হৈ পৰিছে আৰু আজি শিৱসাগৰৰ পৰা দিচাংমুখ যি সংযোগী পথ আছে সেই পথ অৱৰোধ কৰি এই বেদখল খনন কাৰ্য বন্ধ কৰাৰ দাবী জনাইছে এয়া দেখিছে যে বহুত পুৰুষ মহিলা ওলাই আহিছে ইয়াত এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে কাৰণ ইতিমধ্যে আধা ঘণ্টা এঘণ্টা হৈ গ'ল এতিয়ালৈকে প্ৰশাসনৰ লোক আহি পোৱা নাই এই দাবী উত্থাপন কৰিছে যাতে বিলখন সংৰক্ষণ কৰিব লাগে বেদখল মুক্ত কৰিব লাগে বা মই ইয়াৰ বিষয়ে তেওঁলোকক জানিব বিচাৰিম আপোনালোকৰ কেনেধৰণৰ সমস্যা কি দাবী জনাম আমি আপোনালোকৰ মিডিয়া চেনেলৰ যোগেদি আমি দাবী জনাব বিচাৰিছোঁ যে যি আমাৰ এই স্থানীয় পুঁজিপতি ব্যক্তি ৰত্নেশ্বৰ টায়ে তেওঁ যিখিনি তেওঁ অবৈধ যিখিনি আমাৰ বিল পুতি মীন পাম্প স্থাপন কৰিছে আৰু তেওঁৰ লগত মিটিয়েলি আছে আমাৰ শিৱসাগৰ জিলাৰ অভিভাৱক মন্ত্ৰী শ্ৰী ৰমেশ পেগু তেওঁলোকৰ লগত সম্পূৰ্ণ মিটিয়েলি আছে বুলি আমি ইতিমধ্যে গম পাইছোঁ সেয়েহে আমি তেওঁলোকক কঠোৰ সকিয়নি দিছোঁ যে অনতিপলমে যদি আমাৰ এই বিলত তেওঁলোকে যদি বিলখন কমপ্লিট কৰি আমাক উলিয়াই নিদিয়ে তেন্তে আমাৰ পৰৱৰ্তী কাৰ্যসূচী অবিৰাম চলি থাকিব তেওঁলোকে দাবী মানে আৰু তেওঁলোকে যদি আমাৰ এই দাবী মানি নলয় তেন্তে আমি ইয়াতকৈ জংগীৰ পৰা জংগীৰত্ব আন্দোলন কৰিম বুলি আজি মই স্পষ্টবাদী কৈ দিছোঁ ইয়াত আৰু বহু মহিলা আছে বিলখনৰ লগত তেওঁলোকৰ প্ৰাণৰ বিল হয় সেইখন এই বিলখনৰ অবৈধ খনন কাৰ্য বন্ধ কৰিবলৈ আমি বিচাৰিছোঁ এই অবৈধ খনন কাৰ্য বন্ধ কৰে যেন আৰু এই বিলৰ আমাৰ ল'ৰা ছোৱালী চলি আছে ইয়াক যাতে জীৱিকাৰ কাৰণে আমি বিলখন সংৰক্ষণ কৰিব বিচাৰোঁ সেই বিলখন সংৰক্ষণ কৰে আৰু কোনে বিলখন অবৈধভাৱে দখল কৰিছে আমাৰ ৰত্নেশ্বৰ দায়ে আমাৰ বিলখন তেওঁ সাতোজন পুত্ৰ সেই সাতোজন পুত্ৰই আটাইকেইজন চাকৰি কৰে চাকৰি কৰা স্বত্বেও তেওঁলোকে আমাৰ এই মৎস্যজীৱী মাছ মাৰি খোৱা এই অতি দুখীয়া দৰিদ্ৰ পৰিয়াল লোকসকলৰ ওপৰত এতিয়া পেটে মানে প্ৰাণৰ ভাবুকি আহি পৰিছে সেয়ে আমি অনুৰোধ জনাইছোঁ যে অনতিপলমে আমাৰ শিৱসাগৰ জিলা প্ৰশাসনে এটি সুবিচাৰ কৰি দিয়ে যেন কেমেৰা পাৰ্চনক এবাৰ দেখুৱাবলৈ আহ্বান জনাইছোঁ এইখন এখন আছিলে বিল এখন ঐতিহাসিক বিল আহোম ৰাজত্বকালৰে বিল এই বিলখন আচলতে দেখিছে যে গোটেই ফান্দি বৰ্তমান তাত পাৰ দিয়া হৈছে নলাসমূহ বন্ধ কৰি দিয়া হৈছে যাৰ বাবে ইয়াৰ পাৰিপাৰ্শ্বিক যি পৰিৱেশ সেই পৰিৱেশৰ প্ৰতি ভাবুকি অহাৰ লগতে ইয়াত যিসকলে মৎস্য পালনে যিসকলে তেওঁলোকে মাছ মাৰি তেওঁলোকৰ পথ ৰুদ্ধ হৈছে যাৰ বাবে আজি এইদৰে ৰাজপথ কৰিছে শিৱসাগৰৰ বিভক্ত এলেকাৰ ৰাইজে আৰু যে তেওঁলোকে কোনো পৰ্যায়ে এই বেদ হৈ নাথাকে তাৰ বাবে দাবী জনাইছে আৰুলৈকে তেওঁলোকে অবিৰাম তেওঁলোকে স্পষ্ট কৰি দিছে আৰু কি ক'ব এই মুহূৰ্তত এই ক'ম এই যি আমাৰ এই ঐতিহাসিক ৰংচাইত অবৈধভাৱে ভূমাফিয়াই খনন কাৰ্যসূচী কৰি যথেষ্টখিনি
আমাৰ মৎস্যজীৱী বিপদৰ সন্মুখীন হৈছে, লগতে খেতি পথাৰ গৰু ম'হ ছাগলী বহুতখিনি মৃত্যুমুখতো পৰিছে। আমাৰ এটাই আমাৰ দাবী, আমি জিলা প্ৰশাসনক গত স্মাৰকপত্ৰ দিয়া হৈছিলে, কোনো আজিলৈকে এই গুণ্ডাগিৰি ভূমাফিয়াৰ ওপৰত কোনো ব্যৱস্থা লোৱা নাই। সেয়েহে আজি আমি গাঁৱৰ সকলো ৰাইজ ওলাই আহি পদ অৱৰোধ কৰিবলৈ বাধ্য হৈছোঁ। আমাৰ যেতিয়ালৈকে এই দাবী মানি নল'ব তেতিয়ালৈকে এই পদ অৱৰোধ কাৰ্যসূচী অব্যাহত থাকিব। এইদৰে সকলো পুৰুষ মহিলা বৃদ্ধ আনকি শিশু কেঁচুৱালৈ ইয়াত স্থানীয় ৰাইজ ওলাই আহিছে এই ঐতিহাসিক বিলখন ৰক্ষণাবেক্ষণৰ দাবীত। প্ৰদীপ্তকৈ আমি সমগ্ৰ পৰিৱেশ দেখিছোঁ, কিন্তু সেই পৰিৱেশৰ মাজত এগৰাকীও কোনো এগৰাকী প্ৰশাসনৰ লোক দেখা নাই বা আৰক্ষীৰ লোক দেখা নাই। তেওঁলোক আহি উপস্থিত হোৱাৰ কথা বা কিবা আছেনে, বা সেই পথ অৱৰোধ আঁতৰাবৰ বাবে তেওঁলোকে ব্যৱস্থা ল'বনে? সেই পথ অৱৰোধ যিহেতু তেওঁলোকে কৈছে যেতিয়ালৈকে দাবী মানি লোৱা নহয় তেতিয়ালৈকে অৱৰোধ কাৰ্যসূচী অব্যাহতও থাকিব। হয় কৃপাঞ্জল, ইয়াত যেতিয়ালৈকে জিলা প্ৰশাসনৰ ইয়াত বিষয়ববীয়া আহি উপস্থিত নহয়, তেওঁলোকৰ স্মাৰকপত্ৰ গ্ৰহণ নকৰে তেতিয়ালৈকে প্ৰতিবাদ সাব্যস্ত কৰি থাকিব বুলি, পথ অৱৰোধ কৰি থাকিব বুলি স্পষ্ট কৰি দিছে। আৰু ইতিমধ্যে আমি জানিব পাৰিছোঁ যে তেওঁলোকে ইতিপূৰ্বে শান্তিপূৰ্ণভাৱে কেইবাবাৰো স্মাৰকপত্ৰ দিছিলে। আপোনালোকে পূৰ্বে স্মাৰকপত্ৰ দিছিলেনে? দিছিলোঁ, আমি প্ৰথমতে দিছিলোঁ শিৱসাগৰ জিলা আপোনাৰ তেওঁলোকতে ফৰৱাৰ্ড কৰি দিলে আমাৰ এছ ডি চি জীৱন কৃষ্ণ গোস্বামী ছাৰ, প্ৰদীপ গগৈ, তেওঁলোকৰ পথ অৱৰোধৰ কাৰ্যসূচী আমি পৰৱৰ্তী সময়ত আৰু দেখুৱাবলৈ চেষ্টা কৰিম। আপুনি দৃষ্টি নিবদ্ধ ৰাখিব সমগ্ৰ বিষয়টোৰ ওপৰত। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। সেয়া আছিল শিৱসাগৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰত প্ৰদীপ গগৈ আৰু তেওঁ প্ৰতিবাদী কাৰ্যসূচীৰ পোনপটীয়া সম্প্ৰচাৰ আমাক দেখুৱালে। মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰত আজিৰে পৰাই অনুষ্ঠিত হৈছে সদৌ অসম ভাওনা সমাৰোহ। আউনীআটী সত্ৰৰ মণিকাঞ্চন ৰংগক্ষেত্ৰত অনুষ্ঠিত হৈছে এই ভাওনা সমাৰোহৰ 15 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া ভাওনা সমাৰোহ উপলক্ষে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে মাজুলীত। বিগত 2টাকৈ বৰ্ষ কভিডৰ বাবে নিজম পৰা সত্ৰসমূহত দেখিবলৈ পোৱা গৈছে আনন্দমুখৰ পৰিৱেশ। অহা 4 মাৰ্চত সামৰণি পৰিব সদৌ অসম ভাওনা সমাৰোহ। এই ভাওনা সমাৰোহত অসমৰ বিভিন্ন স্থানৰ 28খন ভাওনাই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ লগতে এখন প্ৰদৰ্শনীমূলক ভাওনাও অনুষ্ঠিত হ'ব। মাজুলীৰ আউনীআটী সত্ৰত এইদৰে ভাওনা সমাৰোহ দেখিবলৈ পোৱা গৈছে। আজিৰে পৰা অনুষ্ঠিত হৈছে ভাওনাৰ সমাৰোহখন আৰু সমাৰোহত 28খন ভাওনাই অংশ ল'ব। 15 দিনীয়াকৈ অনুষ্ঠিত হৈছে এই ভাওনা সমাৰোহ। 4 মাৰ্চত সামৰণি পৰিব সমাৰোহখনে আৰু তাকে লৈ এতিয়া উখল মাখল হৈ পৰিছে মাজুলী। এদৰে পুৱাই পতাকা উত্তোলন হ'ল, তাৰ পাছত বন্তি প্ৰজ্বলন আৰু তাৰ পাছতেই এয়া অনুষ্ঠান আৰম্ভণি হৈছে। আৰু যিহেতু কভিডৰ বাবে বহুদিনেই বহু বছৰেই এদৰে বন্ধ হৈ আছিল এই সমাৰোহখনি, পুনৰ প্ৰাণ পাই উঠিছে। সেয়ে সকলোৰে মাজত উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। তেওঁলোকৰ প্ৰতিক্ৰিয়া আছে, কি ক'ব বিচাৰে তেওঁলোকে আগবঢ়াম। এবাৰ মূল কাৰ্যসূচীত আমাৰ জনগোষ্ঠীয় শিল্পীসকলৰ দ্বাৰা বৰগীত পৰিৱেশন, সেই মানে বৰগীতৰ দ্বাৰা আমাৰ এইবাৰ সমাৰোহখনৰ শুভাৰম্ভ কৰা হ'ব। তাৰপিছত 3খনকৈ গ্ৰন্থ আমাৰ উন্মোচন হ'ব। এখন হৈছে ভাওনাৰ লগত জড়িত স্মৃতিগ্ৰন্থ, দ্বিতীয়খন হৈছে আমাৰ অসমৰ নামঘৰসমূহৰ পৰিচয়মূলক ইতিহাস দ্বিতীয় খণ্ড, আৰু 3 নম্বৰত হৈছে ভাওনাৰ শব্দাৱলী 3নম্বৰ গ্ৰন্থ উন্মোচন কৰিব। আৰু তাৰ পাছতে আমাৰ প্ৰতিযোগিতাৰ ভাওনা আৰম্ভ হ'ব বিয়লি 4 বজাৰ পৰা। এইবাৰ আমাৰ 28খন ভাওনা অব্যাহত থাকিব। নিউজ কেন, এটা বাণিজ্যিক বিৰতিৰ সময়। আন এটা দুৰ্ঘটনাৰ খবৰলৈ পুনৰ স্বাগতম। মহানগৰীৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা এটা সংঘটিত হৈছে। চোৰাংগৰু সৰবৰাহকাৰী ট্ৰাকে মহতিয়াই নিছে কেইবাখনো বাহন, খুন্দিয়াই নিছে দুটি শিশুসহ এগৰাকী মহিলাক। ট্ৰাকৰ খুন্দাত থিতাতে নিহত হৈছে এজন, আহত 3জনক হাস্পতালত ভৰ্তি কৰোৱা হৈছে। নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা আছে।
ক্ষুব্ধ ৰাইজে জ্বলাই দিছে ট্ৰাকখন বৰাগাঁৱৰ পৰা বিপৰীত দিশেৰে জালুকবাৰী অভিমুখী আছিল ট্ৰাকখন আৰু এয়া দুৰ্ঘটনাৰ খবৰ আমি জনাই আহিছোঁ পুৱাই এটা দুৰ্ঘটনাৰ খবৰ জনাইছিলোঁ আমি যোৰাবাটৰ সেই খবৰ তাৰ পাছত এতিয়া মহানগৰীৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনাটো সংঘটিত হৈছে এক্সক্লুচিভ দৃশ্যাৱলী দেখুৱাইছোঁ নিউজ 18ৰ দৰ্শকক জ্বলাই দিছে এই ট্ৰাকখন ক্ষুব্ধ ৰাইজে চোৰাং গৰু সৰবৰাহকাৰী ট্ৰাকে মহতিয়াই নিছে এইকেইদিন গৰু সৰবৰাহৰ খবৰো আমি জনাই আহিছোঁ গৰু সৰবৰাহ কৰি নি থকাৰ অৱস্থাতে এইখনক ধৰিবলৈ হয়তো লৈছিল বা কোনোবাই খবৰ দিছিল তেনেকুৱা সময়তে এফালৰ পৰা মহতিয়াই নিছে এফালৰ পৰা খুন্দিয়াই নিছে ট্ৰাকে খুন্দিয়াই নিছে কেইবাখনো বাহনক আৰু তাৰ ফলত দুটি শিশু এগৰাকী মহিলা আহত হৈছে ট্ৰাকৰ খুন্দাত এগৰাকী নিহত হোৱাৰো খবৰ আহিছে তিনিজনক হাস্পতালত ভৰ্তি কৰোৱা হৈছে আৰু উদ্বেগজনক কথাটো হৈছে যে নিহত হোৱা লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে নিহতৰ সংখ্যা বৃদ্ধি পাব পাৰে ক্ষুব্ধ ৰাইজে ইতিমধ্যে জ্বলাই দিছে ট্ৰাকখন এই দৃশ্য দেখুৱাইছোঁ এইখন স্কুটি এনেকৈ খুন্দিয়াই দিয়াৰ ফলত চুৰচুৰময় হৈ পৰিছে এনেদৰে এটা ডাঙৰ ঘটনা সংঘটিত হৈছে কিছু সময়ৰ পূৰ্বে সংঘটিত হোৱা এইটো ঘটনা তিনিজনক হাস্পতালত ভৰ্তি কৰোৱা হৈছে ট্ৰাকখন ইতিমধ্যে জ্বলাই দিয়া হৈছে আমাৰ সৈতে উৎপল হৈ সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত উৎপল হৈ আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ পৰিৱেশ এতিয়াও উত্তপ্ত হৈ আছে আপোনাৰ পৰা আৰু অধিক জানিবলৈ চেষ্টা কৰিম কি পৰিৱেশে বিৰাজ কৰিছে এই মুহূৰ্তত হয় চাওক একাংশ যি ট্ৰাক চালক আছে ট্ৰাক চালক দৌৰাত্ম অব্যাহত আছে মহানগৰীৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰু 37 নং ৰাষ্ট্ৰীয় ঘাইপথত যি ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে টেলিভিশ্যনৰ আন এটা স্ক্ৰীণত দেখি এয়া উপলব্ধি কৰিব পাৰিছে একেলগে বৰাগাঁৱৰ পৰা তেতেলিয়ালৈকে সম্পূৰ্ণ বিপৰীত দিশত সঠিকভাৱে মুহূৰ্তত দেখুৱাইছে এখন ট্ৰাক যিখন ট্ৰাকে এই নৃশংস কাণ্ড সংঘটিত কৰিছে বা চাৰিজনকৈ লোকৰ লগত হেতালি কৰিছে এজন ইতিমধ্যে মৃত্যুমুখত পৰিছে আৰু তিনিজন লোক এতিয়াও সংকটজনক অৱস্থাত হস্পিটেলৰ সৈতে যুঁজি আছে আৰু এই দৃশ্য যি এই মুহূৰ্তৰ দৃশ্য দেখুৱাইছে দৃশ্য চালে গম পাব ট্ৰাকখন সম্পূৰ্ণ বিপৰীত দিশে আছে ট্ৰাকখন যাব লাগিছিলে খানাপাৰাৰ পৰা জালুকবাৰী দিশে কিন্তু জালুকবাৰী দিশে যোৱা পথত নাই তাৰ বিপৰীতে জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথতহে আছে অৰ্থাৎ ইয়াৰ পৰা প্ৰতীয়মান কৰে যে কিমান নিশংস হ'ব পাৰে বা কিয় বিপৰীত দিশেৰে গ'ল আৰু আমাৰ তাত এক বিশেষ তথ্য আহি পৰিছে আৰু স্ক্ৰীণত দেখুৱাইছোঁ এই দৃশ্য এই বাহনখনেৰে গৰু সৰবৰাহ কৰা হয় মহানগৰীৰ মাজমজিয়াৰে যি সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিলে সকলো চিণ্ডিকেট ৰাজ বন্ধ কৰা হ'ব আৰক্ষী বা এম বি আইৰ পৰা চকুৰ পৰা সাৰিবলৈ এনেদৰে বিপৰীত দিশেৰে তেখেতসকলে আহ যাহ কৰে আৰু আজা কৰে গৰু সৰবৰাহ কৰে গৰু সৰবৰাহ কৰি অসম তথা বহিৰাজ্যলৈকে গৰুসমূহ সৰবৰাহ কৰে গৰু সৰবৰাহ কৰি থকা সময়তে যি দুৰ্ঘটনা সংঘটিত কৰে নাগালেণ্ডৰ ৰেজিষ্ট্ৰেশ্যন থকা বাহন এইখন নাগালেণ্ডৰ পৰা সৰবৰাহ কৰিছিলে আৰু এইসমূহ যি খেৰ আছে ধাননি খেৰ এইসমূহ খাদ্য দিয়া হয় আৰু এইসমূহ গৰুৰ বিষ্ঠা এই মুহূৰ্ততো লাগি আছে অৰ্থাৎ গৰু সৰবৰাহ কৰিছিলে আৰু সম্পূৰ্ণ বিপৰীত দিশে আহি এই দুৰ্ঘটনা সংঘটিত কৰিছিলে যদি ট্ৰাকৰ চালক বা ট্ৰাকৰ সৈতে জড়িত থকা কোনো ব্যক্তিক এতিয়ালৈকে আটক বা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে নে আৰক্ষীয়ে হয় ছাৰ কৃপাঞ্জল আমি উল্লেখ কৰিব লাগিব যি দুৰ্ঘটনা সংঘটিত কৰি তেখেতে ইয়াৰে পৰা পলায়ন কৰিবলৈ পলায়ন কৰিছে এই মুহূৰ্তত সঠিকভাৱে দেখুৱাইছে যিখন বাহন স্কুটি আৰু এগৰাকী নিহত বুলি আমি উল্লেখ কৰিছোঁ সেই বাহনখনৰ দৃশ্য পূৰা সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে চুচুৰময় হৈ পৰিছে এয়া হৈছে তাৰ দৃশ্য এই বাহনখনৰ কোনো অৱস্থা নাই গড়চুক চাৰিআলিৰ পৰা পূৰা গোটানগৰলৈকে সম্পূৰ্ণৰূপে চুচুৰাই আনিছে আৰু এইখনে তাৰ দৃশ্য দেখুৱাইছে সতীৰ্থই এনেদৰে বাহনখনৰ অৱস্থা নোহোৱা কৰি পেলাইছে যিগৰাকী বাইক আৰোহী আছিলে স্কুটি আৰোহী আছিলে স্কুটি আৰোহীগৰাকী সেই স্থানতে নিহত হৈছিলে আৰু আন তিনিগৰাকী লোককো চুচুৰাই আনিছিলে সেই আন তিনিগৰাকী লোকক ইতিমধ্যে জে জি এম চি এইচ হস্পিটেললৈকে প্ৰেৰণ কৰা হৈছে ইয়াতে এম ভি আইৰ লোক আহি উপস্থিত হৈছে সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনৰ লোক আহিছে অগ্নিকাণ্ড সংঘটিত কৰিছিলে উত্তেজিত লোকে তিনিখনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ লোক আহিছিলে আৰু যি এই মুহূৰ্তত টেলিভিশ্যনৰ স্ক্ৰীণত দৃশ্য দেখি আছে এই যিখন বাহন দেখুৱাইছোঁ এই বাহনখনৰ অৱস্থা চালে গম পাব যে কি ধৰণে সংঘটিত কৰিছিলে বৰাগাঁও চাৰিআলিৰ পৰা গোটানগৰলৈকে প্ৰায় 2 কিলোমিটাৰ এই বাহনখন চুচুৰাই আনিছিলে আৰু ইয়াতে বাহন বুলিবলৈ ক'ব নোৱাৰি এটা বিধ্বস্ত ৰূপ পৰিছে আৰু চালক হেণ্ডিমেনৰ কথাই মুহূৰ্তত উল্লেখ কৰিম যে এই উত্তেজিত লোকসকলৰ লগত তেখেতসকলে দেখি ইয়াৰ পৰা ইমানখিনি আৰক্ষী প্ৰশাসনৰ লোক থকাৰ পিছতো কিন্তু ইয়াৰ পৰা পলায়ন কৰিছিলে আৰু এতিয়া ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ যানজট হৈছে আৰু আমাৰ তাত যি তথ্য আহি পৰিছে এই তথ্য অনুযায়ী নাগালেণ্ডৰ পৰা গৰু সৰবৰাহ কৰা হয় আৰু প্ৰত্যেক নিশাতে গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰে 9 মাইলত স্থিত গৰু বজাৰলৈকে গৰু সৰবৰাহ কৰিছিলে আৰু সমান্তৰালভাৱে যি চালক আৰু হেণ্ডিমেন ইমান সংখ্যক লোক থকাৰ পিছতো কিন্তু চালক হেণ্ডিমেনে এই স্থানৰ পৰা পলায়ন কৰিছে সমান্তৰালভাৱে আৰক্ষীয়ে সেইখিনি ঠাইত ওচৰে পাজৰে ডিভাইডাৰ খুব কম আছিল আৰু আপুনি ইতিমধ্যে জনাইছে 2 কিলোমিটাৰ ধৰি বা তাতকৈ অধিক হ'ব পাৰে তেনেকুৱা স্থান চুচুৰাই আনিছিল তেনে সময়ত কোনো দেখা নাছিল নেকি বা আপুনি যিধৰণে এতিয়া যি দেখিছোঁ আমি টেলিভিশ্যনৰ পৰ্দাত বহু সংখ্যক আৰক্ষী প্ৰশাসনৰ লোক আছে এটা ট্ৰাফিক পুলিচ তাত দেখিবলৈ পোৱা গৈছে সেইখিনি সময়ত ট্ৰাফিক পুলিচ আছিল নেকি তেনেকুৱা সময়ত যদিও তেওঁলোক ব্যস্ত হৈ আছে কাৰোবাৰ পৰা যদি ভাষ্য সংগ্ৰহ কৰিব পাৰে প্ৰত্যক্ষদৰ্শী নিশ্চয় থাকিব তাতে কাৰণ জ্বলাই দিয়া হৈছে কিছু সময়ৰ আগতে ৰুদ্ৰ মূৰ্তি লৈ তেওঁলোকে জ্বলাই দিছে তেওঁলোকৰ কোনো ভাষ্য সংগ্ৰহ কৰিব পৰা যাব নেকি এই মুহূৰ্তত চেষ্টা কৰক উৎপল হালৈ
হয় কৃপাঞ্চল, আমি পূৰ্বে মন্তব্যলৈ প্ৰেৰণ কৰিছিলোঁ আৰু আপুনি যি উল্লেখ কৰিছে আৰক্ষী প্ৰশাসনৰ বাহনেও তেখেতৰ বাহনখনক যেতিয়া দুৰ্ঘটনা সংঘটিত কৰিছিলে বাৰম্বাৰ পিছা কৰি খেদিছিলে আৰু সেই সময়ত আৰক্ষী প্ৰশাসনৰ বাহনকো খুন্দিয়াই উফৰাই দিয়াবলৈ পৰিক্ৰম হৈছে। নিশ্চয় সেয়া উৎপল হালৈ আছিল আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ। আমি পুনৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম উৎপল হালৈৰ সৈতে, কিন্তু এটা অতিকৈ দুৰ্ভাগ্যজনক খবৰ পোৱাই আমি দেখুৱাইছোঁ। এয়া এটা খবৰ পোৱাই আমি জনাইছিলোঁ, যিটো খবৰ যোৰাবাটৰ পৰা আহিছিল তাতোকৈ এই খবৰটোৱে আৰু অধিক শংকা বৃদ্ধি কৰিছে। কাৰণ এটা ওলোটা ফালেৰে তেওঁলোকে ৰং চাইড এৰি লৈ এইখন ট্ৰাক বহু দূৰ আহি এনেকৈ চলি আহিছিল, ওচৰে পাজৰে ডিভাইডাৰ নাছিল, যি পাইছিল সন্মুখৰ পৰা সকলোকে মহতিয়াই আহিছিল। কি কাৰণত তেনেকুৱা ঘটনা সংঘটিত কৰিবলৈ পালে বা যিগৰাকী ড্ৰাইভাৰ তেওঁ কেনে অৱস্থাত আছিল বা হেণ্ডিমেন কেনে অৱস্থাত আছিল, তেওঁলোকে যদিও চোৰাং গাড়ী সৰবৰাহ কৰিছিল কিন্তু ওলোটা পথেৰে আহি বিপৰীত দিশৰ পৰা আহি নিৰীহ লোকক এনেকৈ আক্ৰমণ কৰি যোৱা বা নিৰীহ লোকক এনেদৰে খুন্দিয়াই থৈ যোৱা কিমান যুগত বা কি কাৰণত এনে সংঘটিত হ'ল, যিহেতু পলাই সাৰিবলৈ সক্ষম হৈছে। ৰেজিষ্ট্ৰেশ্যন দেখিবলৈ পোৱা গৈছে নাগালেণ্ডৰ, যি ঘটনা এয়া প্ৰথম নহয়। পুনৰবাৰ আবৃত্তি হৈছে, এই ঘটনা পুনৰাবৃত্তি হৈছে। আৰক্ষীয়ে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিছে বা ৰেজিষ্ট্ৰেশ্যনখন চাই বা সেই গাড়ীখনৰ মালিক বাট কোন জড়িত হৈ আছিল, কোনে চলাইছিল, সেই কথা জানিব পৰা যাবনে নাই, সেই কথা ইতিমধ্যে তদন্তৰ আওতাত আছে। আমি জানিবলৈ চেষ্টা কৰিম উৎপল হালৈৰ সৈতে পুনৰবাৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমি ঘটনাটো সন্দৰ্ভত, যিহেতু এটা ডাঙৰ খবৰ। এই মুহূৰ্তত 2 কিলোমিটাৰ বিপৰীত দিশেৰে এনেকৈ এফালৰ পৰা খুন্দিয়াই গৈছিল, ৰেজিষ্ট্ৰেশ্যনো ইয়াৰে নহয় নাগালেণ্ডৰ গাড়ী, আৰু চোৰাংবোৰো সৰবৰাহ কৰাৰ দৃশ্য আমি দেখিছিলোঁ। গোবৰ লাগি আছিল গাড়ীখনত তেতিয়ালৈকে, যি সময়লৈকে আমাৰ সাংবাদিকগৰাকীয়ে দেখুৱাইছিল সেই সময়ত গোবৰ লাগি আছিল গাড়ীখনত। পাছফালে এতিয়া জুই লগাৰ দৃশ্য দেখুৱাইছে, তাৰপিছত জ্বলি গৈছে, জ্বলাই দিছে, ক্ষোভিত ৰাইজে জ্বলাই দিয়াৰো দৃশ্য আহিছে। তাৰপিছত ভাষ্য সংগ্ৰহ কৰিবলৈ যাওঁতেও তেওঁলোকে বিভিন্ন ধৰণে মন্তব্য দিছে, সেইসমূহ আমি পৰৱৰ্তী সময়ত দেখুৱাই যাবলৈ চেষ্টা কৰিম। কিন্তু অতিকৈ গুৰুত্বপূৰ্ণ কথা হৈছে গোটানগৰ থানাৰ সন্মুখতে এনেধৰণৰ এটা দুৰ্ঘটনা সংঘটিত হৈছে, যি যাৰ পিছতো ইমান প্ৰশাসনৰ লোক থকাৰ পাছতো পলাই সাৰিবলৈ সক্ষম হৈছে, বিপৰীত দিশৰ পৰা বহু দূৰ অহাৰ পাছতো তাত থকা চালক হেণ্ডিমেন পলাই সাৰিবলৈ সক্ষম হৈছে, যথেষ্ট গুৰুত্ব বহন কৰিছে বিষয়টোৱে। ট্ৰাকৰ খুন্দাত এগৰাকী নিহত হৈছে, আমি গাড়ীখন দেখুৱাইছোঁ, স্কুটাৰখন দেখুৱাইছোঁ, যিখন স্কুটিখনৰ অৱস্থা চুচুৰময়, ধৰিবই নোৱাৰি সেইখন স্কুটি বুলি, তেনেধৰণৰ অৱস্থা কৰি পেলাইছে এতিয়া বাহনখনে খুন্দিয়াই। তাৰপিছত এগৰাকী শিশু মহিলাও ইতিমধ্যে আহত হোৱাৰ খবৰ, হাস্পতালত চিকিৎসাধীন হৈ আছে তিনিগৰাকীকৈ। আৰু এটা ডাঙৰ খবৰ এই মুহূৰ্তত, ট্ৰাকৰ খুন্দাত থিতাতে নিহত হৈছে এগৰাকী, তিনিজনক হাস্পতালত ভৰ্তি কৰোৱা হৈছে। আৰু ডাঙৰ খবৰ, নিহত লোকৰ সংখ্যা বৃদ্ধি হ'ব পাৰে, News18ৰ এক্সক্লুচিভ দৃশ্যাৱলী দেখুৱাইছোঁ। মহানগৰীতে সংঘটিত হৈছে এইটো ঘটনা, গুৰু সৰবৰাহ কৰিছিল তাৰ বাবেই তেওঁলোকে বিপৰীত দিশেৰে 2-3 কিলোমিটাৰ কিয় যাব, সেয়াও এটা প্ৰশ্ন, বহুকেইটা প্ৰশ্নৰ উদ্ৰেক হৈছে এই মুহূৰ্তত। আৰু আৰক্ষী প্ৰশাসনৰ লোক তাত উপস্থিত আছিল, তেওঁলোকে কিয় এই বিষয়টোৰ ওপৰত নাচালে বা তেওঁলোকে চলাই বিপৰীত দিশৰে গৈ থাকোঁতে কিয় প্ৰশ্ন কৰা নহ'ল, যদিও তেওঁলোকে গৈছিল, আমাৰ সাংবাদিকগৰাকীয়েও কৈছে পিছলৈ গৈছিল কিন্তু তেওঁলোককো খুন্দিয়াই নিছে, আৰক্ষীৰ লোকো কোনো আহত হৈছে নেকি, আমি সেই কথা জানিবলৈ চেষ্টা কৰিম। আৰক্ষীৰ লোকৰ বাহনৰ কিবা ক্ষতি সাধন হৈছে নেকি, উৎপল হালৈৰ সৈতে আমি সংযুক্ত হ'বলৈ চেষ্টা অব্যাহত ৰাখিছোঁ। আমি উৎপল হালৈৰ সৈতে সংযুক্ত হৈ সেই কথা জনাব পাৰিম। এক্সক্লুচিভ দৃশ্যাৱলীয়া News18ৰ দৰ্শকক দেখাইছোঁ, বৰাগাঁৱৰ পৰা বিপৰীত দিশেৰে ট্ৰাকখন আহিছিল, ৰং চাইডেৰে আহিছিল, ৰং চাইডেৰে অহাৰ লগে লগে জৰিমনা বিহাৰ কথা প্ৰশাসনে জনায় আৰু তাৰ বাবে গাড়ীখনক চুচা লৈছিল হয়তো, আৰু তাৰ পাছত গাড়ীখনক আৰক্ষীৰ বা প্ৰশাসনৰ বাহনকো খুন্দিয়াইছিল বুলি খবৰ আহিছে। আৰু বহুতো লোক হয়তো নিহত হোৱাৰ সংখ্যা বৃদ্ধি পাব পাৰে, তীব্ৰ যানজঁটৰ দৃশ্য দেখুৱাইছে পোনপটীয়া সম্প্ৰচাৰত, তীব্ৰ যানজঁট হৈছে তাত, আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত আছে, ট্ৰাফিক পুলিচ তাত উপস্থিত আছে, তেওঁলোকে যানজঁটসমূহ খাম কটাবলৈ চেষ্টা অব্যাহত ৰাখিছে। কিন্তু উত্তেজিত লোকে ইতিমধ্যে জ্বলাই দিছে এই বাহনখন, যিখন নাগালেণ্ডৰ ৰেজিষ্ট্ৰেশ্যন থকা এখন বাহন, তিনিজনকে হাস্পতালত ভৰ্তি কৰাবলৈ আহিছে খবৰ। আমি পুনৰ জানিবলৈ চেষ্টা কৰিম, আমাৰ সাংবাদিকগৰাকীৰ সৈতে ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম, SCPগৰাকীৰ ভাষ্য আমি সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম। গোটানগৰ থানাৰ সন্মুখত এই ঘটনাটো সংঘটিত হৈছে। আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে প্ৰতিক্ৰিয়া, ভাষ্য আমি আগবঢ়াব বিচাৰিম, তাৰপিছত পুনৰ উৎপল হালৈ ওচৰলৈ যাব বিচাৰিম। কাৰণ এখন ক্ৰেইন আহিছে, ক্ৰেইনে এই গাড়ীখন উঠাই নিবলৈ চেষ্টা কৰিছে, জ্বলি থকা অৱস্থাতে উঠাই নিব নেকি বা ইত্যাদি ইত্যাদি কথাসমূহ আমি জানিবলৈ চেষ্টা কৰিম। কিন্তু তাৰ পূৰ্বে আমি এটা ভাষ্য শুনিব বিচাৰিম। কিন্তু মই এটা কথা কি, বৰাগাঁও চেণ্টাৰত গাড়ীখন যেতিয়া পুলিচৰ হোমগাৰ্ডকেইজন আছে ছিগনেল দিওঁতেও গাড়ীখন ৰখা নাই, কিন্তু ৰং চাইডৰ পৰা আহি বৰাগাঁও চেণ্টাৰত 4-5খন গাড়ী মাৰিছে খুন্দিয়াই, তাৰপিছতে এইডোখৰতো 2-3জন সৰু বাচ্চা এজনকো মাৰি এনেকৈ লৈ আহিছে, নহয়নে? এইটো গাড়ী নাগালেণ্ডৰ হাতখন আহি আহি একদম আহি ৰং চাইডে আহি আহি লাষ্টত ইয়াতে ইয়াতে ৰখিলে, ইয়াতে ৰখি আকৌ লগে লগে তেতিয়া আমি চবেই আহিল, মানুহবিলাক আহি আৰু তেতিয়া উত্তেজিত হৈ গ'ল, পাব্লিকে গাড়ীখনো জ্বলাই দিলে, অঁ ৰং চাইডেদি আহি আছে পূৰা একদম। হয় এইটো সময় 9:50 হ'ব, তেতিয়া আমাৰ গম পালোঁ যে এনেকৈ এখন গাড়ীয়ে তেওঁলোকে বৰাগাঁও ওচৰত এটা এক্সিডেণ্ট কৰিছে আৰু স্কুটি হোৱা এজন ব্যক্তিক তেওঁলোকে হেৰি কৰিছে, এক্সিডেণ্ট কৰি পেলাই গাড়ীখনে মানে আহি আছে। তাৰপিছত এই পাব্লিকে গাড়ীখিনি ৰখালে, আমি লগালগ আমাৰ ট্ৰেফিকে গম পালে, জালুকবাৰী অপি ট্ৰেফিকে, আৰু তেওঁলোক আহি পালে।
তেজপুর পৌরসভার এইবলি ভারতীয় জনতা দলে প্রক্ষেপ করা এগারী প্রার্থীয় বিশেষভাবে চর্চা লাভ করেছে। তেজপুর পৌরসভার 19টা ওয়ার্ডর ভিতর 2 নং ওয়ার্ডর প্রক্ষেপিত প্রার্থীগী হয়েছে সদ্য অবসরপ্রাপ্ত দরং মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর জয়শঙ্কর হাজরিকা। বিগত 16 বছরে ঐতিহ্যমণ্ডিত দরং মহাবিদ্যালয়ের অধ্যক্ষর পদ ভনি করা ডক্টর হাজরিকায় অবসর গ্রহণ করে সক্রিয় রাজনীতিত ভরি দিছে। তেজপুরবাসীর হয় চাওক, যি দুর্ঘটনা সংঘটিত হয়েছে এই দুর্ঘটনা কিন্তু কোনো কারণতে নিঃশংস হত্যাকাণ্ডতকৈ কাম কম নহয়। কেন গড়চুক চারিআলি পার হয়ে বরাগাঁও চারিআলি আছে, বরাগাঁও চারিআলির বিপরীত দিকে বাহনখনে গৈছিলে আর বাহনখনে বিপরীত দিকে যাওয়ার কারণটা আমি এই মুহূর্তে লাভ করছো। এই কারণটা হয়েছে যেহেতু গরু গাড়ি সরবরাহ করে বা গরু সরবরাহ করে এই বাহনখনের আরক্ষী প্রশাসনের লোক যেহেতু বরাগাঁও চারিআলি পয়েন্টত আছে, আরক্ষী প্রশাসনের লোক দেখিলে তেখেতকলে যেহেতু কিছু ভয় করে আর সেই ভয়ের কারণে তেখেতকলে বিপরীত দিকে গতি করেছিল। আর বরাগাঁও চারিআলির যদি যিগণ বাহন দুর্ঘটনা সংঘটিত হয়েছে, যে স্কুটি বাহনখনের কথা আমি উল্লেখ করেছো, চালকগী ইতিমধ্যে নিহত হয়েছে। চালকজনক কিন্তু জালুকবাড়ির খানাপাড়া অভিমুখী আছে আর অভিমুখী থাকা সময়তে বাহনখনে আমার আরো একটা তথ্য আই পড়ছে, যাক চালক আসলে চালকগিয়ে ড্রাগ সেবন করা বলে তথ্য আইছে। যেটা জনসাধারণ লোক গেছিল বা সকল উত্তেজিত লোক লগ গেছিল সেই সময় কিন্তু এই স্থানেরপরা চালকজনে কৌশলে পলায়ন করবল সক্ষম হয়েছে। সমান্তরভাবে আমি উল্লেখ করব যে স্কুটি বাহনখনক এটা দুর্ঘটনা সংঘটিত হওয়ার পিছতে নিহত হয়েছে। সমান্তরভাবে এখন স্কুটি বাহনে নহয় কেইবাজন লোককও আহত তীব্র যানজটৰ সৃষ্টি করেছে আর উত্তেজনার সৃষ্টি করেছে। কারণ ধারাবাহিকভাবে আমি দুর্ঘটনার খবর নিউজ এইটিনের দর্শকক জানাই আহিছো, কিন্তু এই দুর্ঘটনা অতিকৈ নৃশংস একটা দুর্ঘটনা, কারণ ইয়ার পাছত হয়তো নিহতর সংখ্যা আরো বৃদ্ধি পড়ার সম্ভাবনা আছে। বিদায় লৈছো নিউজ কেনৰ পৰা, নমস্কাৰ।